करुता कृष्ण सला दानव रूप लैला देखो देखो नर लोके ईश्वर लीला भूमैक्षर रूपेरी कुलासल दैत्य रूप लैला দানবে গোলাশলময় নহে মোর মিত্র জল স্থল কিংবা পতাহতে নহে মোর মৃত্যু যক্ষ দক্ষ না কিন্নর গন্ধব্য কিন্ন নহে মোর মিত্র স্বর্গ ভক্ত কিংবা পাতাল দুর্জয় করে অজিময় অজিময় মৃত্যুঞ্জয় গোলা শল পিতা পিতা কত আছো তুমি এবার এবার সাহায্য তোমার পুত্র অবস্থা তোমার বাক্য নমনার পাবে আজি মোর
আজি মোৰ কেনেকুৱা অৱস্থা হেমুখী অন্নৰ বাবে পিতা হেমুখী অন্নৰ বাবে আজি তোমাৰ পুত্ৰ দুৰ্দান্ত মোক ক্ষমা কৰিবা পিতা মোক ক্ষমা কৰিবা মোৰ কোনো পিতা নাই মই ধুমাক্ষ নহয় মই কলা শাল তুমি অদ্ভুত দেহধারী নাম মোৰ কুলাশল কুমার ধুমাক্ষ কতে কোন কুমার কর্ণ দত্ত রজার পুত্র ধুমাক্ষ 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 আৰু নাই ধুমাক্ষৰ মৃত্যু হৈছে নাই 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 অসম্ভৱে ধুমাক্ষ ধুমাক্ষ মৃত্যু হোৱা নাই কোৱা কলাচলে সত্য কৰি ধুমাক্ষ কতে নতু ঘটিব আজি অনৰ্থকে বিপদ যদি কুমাৰৰ মৃত্যু হৈছে তেন্তে মৃতদেহ ক'ত কুমাৰৰ মৃতদেহ আৰু কোনোদিনেই বিচাৰি নোপোৱা কাৰণ কুমাৰৰ দেহ এই কুলাশলৰ দেহতে বিলীন হৈ গ'ল তেন্তে কলাচলে তুমি সেই ধুমাক্ষ নহয় মই ধুমাক্ষ নহয় মই বুজিলো সেনাপতি অগস্তিৰ হাপত কুমাৰ ধুমাক্ষ কুলাচল দানৱত হল পৰিণত কুলাচল বলা ঘূৰি যাওঁ নিজ ৰাজ্যলৈ ৰাজ্য ৰাজ্য কাৰ ৰাজ্য তোমাৰ ৰাজ্য কৰ্ণদত্ত ৰজাৰ ৰাজ্য নাই মোৰ কোনো ৰাজ্য নাই কুলাচল মোৰ কোনো পিতৃ নাই নাই কোনো মোৰ আত্মীয় স্বজন আছে এই বিশাল অৰণ্যই মোৰ ৰাজ্য মন্ত্ৰীদেৱ কুলাচল আপুনি পুনৰ ঘূৰি যাওক ৰাজ্যলৈ সেনাপতি আজিৰ পৰা মোৰ লগত থাকিব কিন্তু কুলাচল কোনো কিন্তু নাই মোৰ আদেশ আপুনি ৰাজ্যলৈ ঘূৰি যাওক সেনাপতি কুলাচল সেনাপতি কুলাচল আজি বহুত দিন হ'ল কিন্তু আজিও ঘূৰি নাহিল অন্যহাতে মন্ত্ৰী আৰু সেনাপতিৰ কোনো বাতৰি পোৱা নাই যিমানেই দিন বাঢ়িছে সিমানেই মোৰ চিন্তা বাঢ়িব লাগিছে চকুৰ আগত মই
অমঙ্গল দেখা পাইছো মনত মনত মোৰ এনে ভাব হৈছে উদয় কি জানিবা বাছাৰ অমঙ্গল হৈছে মহারাজ মন্ত্ৰীবৰ আপুনি অকলে আহিছে বাছা ধমাক্ষ আৰু সেনাপতি কুঞ্জনাত ক'ত মন্ত্ৰী ডাঙৰীয়া ক'ত মন্ত্ৰী ডাঙৰীয়া আপুনি নিমাহত কিয় কি কম মহারাজ মন্ত্ৰীবৰ তেওঁলোক আৰু ঘূৰি নাহে মহারাজ এইবোৰ আপুনি কি কৈছে মন্ত্ৰী ডাঙৰীয়া মহারাজ মই একো বুজিব পৰা নাই তেওঁলোক আৰু ঘূৰি নাহে বাছত সোমাই ক'ত আছে মন্ত্ৰী ডাঙৰীয়া মহারাজ মন্ত্ৰী ডাঙৰীয়া অগস্তিৰ সাপত কুমাৰী ধুম্মাক্ষৰ কি হৈছে মন্ত্ৰী ডাঙৰীয়া মন্ত্ৰী ডাঙৰীয়া ধুম্মাক্ষৰ কি হৈছে মন্ত্ৰী ডাঙৰীয়া কুলাচল দানৱত পৰিণত হৈছে এইবোৰ আপুনি মোক কি উৰাইছে মন্ত্ৰী ডাঙৰীয়া ভগৱান এই কথা শুনাৰ আগত মোৰ মৃত্যু হ'ল কিয় হৰি কিনো মোৰ কপালেলি খিলায়ে কপালেলি খিলা এটি মোৰ পুত্ৰ ৰত্ন তাকো কাহি নীলা মন্ত্ৰী ডাঙৰীয়া মহারাজ মোৰ একমাত্ৰ পুত্ৰই অগস্তিৰ কি অপৰাধ কৰিলে মহারাজ কুমাৰী ভোকত আতুৰ হৈ অগস্তিক আহাৰ বিচাৰিছিল অগস্তি আহাৰ দিবলৈ মান্তি নোপোৱাত কুমাৰে খঙত পূজাৰ নৈবেদ্য লণ্ড ভণ্ড কৰিলে আৰু অগস্তিয়ে খঙত কুমাৰক শাস্তি কুলাচল দানৱত পৰিণত অগস্তি মহারাজ মোৰ ভোকাতুৰ পুত্ৰক তই দানৱলে পৰিণত কৰিলি মহারাজ সত্যম দেখি মনি এমুঠি অন্নই তোক নাতিলে মন্ত্ৰীবৰ মহারাজ মই অগস্তিক ক্ষমা নকৰিম মহারাজ বলক মন্ত্ৰীবৰ মহারাজ প্ৰথমে এবাৰ পুত্ৰক চাই লওঁ মই তাৰ পাছত অগস্তিৰ মই কৰিম বিচাৰ নাই মহারাজ বলো মহারাজ বলো মহারাজ
বাছা ধুমাক্ষ মই তোৰ পিতা তই ক'ত আছ বাছা এবাৰ আহি মোক দেখা দে বাছা ধুমাক্ষ কোনে মোক পুত্ৰ বুলি কৰিছো সম্বোধন তই মোৰ বাছা মোৰ ফুল কোমলীয়া ল'ৰাটো আজি দানৱলৈ হ'ল পৰিণত হওক দানৱ হওক ৰাক্ষস তথাপিতো সি মোৰ একে তিৰতন এতিবাৰ লওঁ মই তোক বুকুতে সাৱটি বাছা মই তোৰ পিতাৰ বাছা মোৰ বুকুৰ মাজলৈ এতিবাৰ লওঁ মই বুকুতে সাৱটি কোন পুত্ৰ মোৰ কাৰো কোনো পিতৃ নাই মই তোমাক নাই নহয় কুলাচল পিতৃক তেনেকৈ ক'ব নাপায় পিতৃৰ আদেশ তুমি লংঘন নকৰিবা কি চিন্তা কৰিছা তোমাক আৰু বিচাৰি নোপোৱা কাৰণ তোমাক এই কুলাচলৰ দেহতে বিলীন হৈ গ'ল বুজিছো সকলো বুজিছো তথাপিতো বাছা ল'ব খোজো এতিবাৰ তোক মোৰ বুকুত সাৱটি আচোন বাছা মাতচোন এবাৰ পিতা বুলি মাতচোন এবাৰ মোক পিতা বুলি নাই পিতা মোক স্পৰ্শ নকৰিব মই তোমাক নহয় মই কুলাচল বুজিছো মন্ত্ৰী ডাঙৰীয়া মহাৰাজ ধুমাক্ষ দানৱলৈ পৰিণত হ'ল হয় মহাৰাজ কিন্তু মন্ত্ৰী ডাঙৰীয়া মহাৰাজ এই প্ৰশ্ন মই অগস্তিক সুধিমগৈ মহাৰাজ বলক মন্ত্ৰী ডাঙৰীয়া লৈ বলক মোক অগস্তিৰ কাষলৈ মহাৰাজ চাই লওঁ অগস্তি কি মই বলক মন্ত্ৰী ডাঙৰীয়া মহাৰাজ যোৱা পিতা অগস্তিক এবাৰ সুধি আহা শৰীৰ দেৱতা শ্ৰেষ্ঠ নে মানৱ শ্ৰেষ্ঠ যদি ইয়াৰ সমিধান আনিব পাৰা তেন্তে এবাৰ নহয় সহস্ৰবাৰ মই তোমাক পিতা বুলি কৰিম সম্বোধন সহস্ৰবাৰ পিতা বুলি মই কৰিম সম্বোধন সভাৰ মাজে প্ৰৱেশিলা দ্ৰুপদ নন্দিনী
সভার মাঝে প্রবেশিলা লয়লা হে চলিয়া হে দেখিতে সুন্দরী লয়লা হে চলিয়া হে দেখিতে সুন্দরী কত ক্ষণে পাইলা গয়া সভার ভিতর রাম হরি রাম হরি বোলা সর্ব জন রাম হরি রাম হরি বোলা দ্রৌপদীময় আজি মই পৰিচিত পঞ্চ পাণ্ডৱৰ অৰ্ধাংগিনী পাঞ্চালী স্বৰূপে ৰাজ্যৰ ধন সোণ ঐশ্বৰ্য বিভূতি আঁতৰতে ৰাখি পঞ্চ স্বামীৰ সহিতে কহাবৰ্ত অৰণ্যক আজি মই ধৰিছো সাৱতী স্বামীৰ সেৱাই সৰ্বদা কৰিছো মই অতি যতনেৰে স্বামীৰ সেৱা বিনে নাৰীৰ অন্য গতি নাই এই বিশ্ব ব্ৰহ্মাণ্ডত স্বামী খবৰ অপেক্ষাত আছে চাগে মোৰ বাবে যাওঁ মই পলম নকৰি স্বামীৰ কাষে রাম হরি
বহুতো পাশা খেলত হেৰুৱাই ৰাজ্য ধন ঐশ্বৰ্য বিভূতি কৃষ্ণ সম আমি পঞ্চ ভাতৃয়ে কটাবলগীয়া হৈছে বনবাসী তাপস জীৱন দাদা আৰু আজি এই সকলোবোৰ মোৰ কাৰণেই শাস্তি ভোগ কৰিবলগীয়া হৈছে কিন্তু ভাইহঁত দাদা এই বনৰ মাজত থাকি অৰণ্যৰ ৰূপ সৌন্দৰ্য উপভোগ কৰি ৰাজ সিংহাসনৰ কথা লাহে লাহে মনৰ পৰা দূৰ হৈছে নহয়নে ভাইহঁত হয় জানো আৰ্য কিন্তু চিৰদিন এনেদৰে বনবাসী হৈ থাকিব নেকি তোমাৰ কিবা আপত্তি আছে কৃষ্ণ মোৰ আপত্তি কৃষ্ণ মোৰ আপত্তি কিয় নাথাকিব আপোনাৰ এই চাৰি ভক্তিৰ মলিন পদত দেখি আপুনি একো অনুভৱ কৰিব পৰা নাই আপুনি ক্ষন্ত্ৰীয় ধৰ্ম বিসৰ্জনতে তপস্যী ধৰ্ম আপুনি কৰিব গ্ৰহণ কৃষ্ণ আৰু বনবাসী নহ'লে হস্তিনাত উপস্থিত হৈ কৌৰৱৰ সেৱা কৰিব নহয় জানো আৰ্য কৃষ্ণ ধৈৰ্য ধৰা কৃষ্ণ ধৈৰ্য ধৰা বাক্যবান শালী প্ৰতিহিংসাৰ দাবানল জ্বলিব নিদিবা দুৰ্যোধনে আমাক হিংসা কৰিছে কৰিব দিয়া দুৰ্যোধনৰ পন্থাকে অৱলম্বন কৰি প্ৰতিহিংসাত স্থান নিদিবা কৃষ্ণ হিংসাৰ প্ৰতিদান হিংসাৰে নহয় ভাইহঁত দাদা হিংসাৰ প্ৰতিদান হৈছে কৃষ্ণ প্ৰেম মাথো প্ৰেম হিংসাৰ প্ৰতিদান প্ৰেম কিন্তু স্বামী পাণ্ডৱেতো কৌৰৱৰ কোনোদিন হিংসা কৰা নাছিল সেদিনা এই দৰ্প দেখি হস্তিনাৰ ৰাজপ্ৰসাদৰ মাজতে দুঃশাসনে কেকত ধৰি চচুৰাই মোক ব্যৱস্থা কৰিছিল ৰাজপ্ৰসাদৰ মাজত সেইদিনাই দেখা পালো পঞ্চ পাণ্ডৱৰ শক্তি সেইদিনা দেখা পালো গান্ধীধাৰী অৰ্জুনে আৰু এই গদাধাৰী ভীমৰ শক্তিৰ চানেকি এই বিকুদৰকে বলবিত্তহীন বুলি নাভাবিবা কদাপি দেখা পাবা সময়তে এই বিকুদৰ গদাৰ শক্তি এতিয়া মনে থকা পঞ্চালী যোৱা তুমি ৰন্ধনশাললৈ ভীম আজি অতিকে ভোকাতুৰ ক্ষমা কৰিব স্বামী তৰ্ক যুদ্ধ নকৰি যাওঁ মই ৰন্ধনশাললৈ কৃষ্ণ দাদা ধৰ্মৰ আছে ধৰ্মৰ গৰাকী তুমি ধৰ্মকে বুকুতে খাবতি সত্যৰ ধৰ্ম বিসৰ্জন কৰি বাছি ললা তুমি এই বনবাসী জীৱনে চকুৰ আগতে বাৰে বাৰে দ্ৰৌপদীয়ে আমাকে কৰে অপমান অন্যায় পাখাত যিনি সেই পাপিষ্ঠ কৌৰৱে
আমাকে পঠাইছিলে বনবাসলৈ এই পঞ্চ পাণ্ডৱকে কিন্তু মই তাতে অপেক্ষা কৰা নাই দাদা কিন্তু দাদা সেই পাপিষ্ঠ দুঃশাসনে ৰাজসভাতে দ্ৰৌপদীকে ব্যৱস্থা কৰিছিল সেই শাস্তি মই কৰিম বুলি ভাবিছিলো মনতে যাক তুমি নিদিলা অনুমতি দুৰ্যোধনে সৰুতে খুৱাই দ্ৰৌপদীৰ সৈতে এই পঞ্চবান পাণ্ডৱকে কৰিছিল অপমান সেই অনুমতি যদি তুমি দিয়াহেঁতেন ভীমকে চূৰ্ণ কৰি সেই ব্যৰ্থ ভংগ কৰি সেই কুৰুপতিৰ দেখুৱালোহেঁতেন এই ভীমৰ গদাৰ শক্তি লোৱা দাদা লোৱা এই গদা নাই মোৰ সকলো প্ৰয়োজন ল'ম মই সদাকে সেই দুষ্ট কৌৰৱৰ দাদা বিকুদর উত্তেজিত নহবা তুমি দাদা আমার বৃত্তিতুল্য তেনেস্থলত বিনা কারণে উত্তেজিত হই বাক্যবান হানি দাদার মনোকষ্ট নিদিবা দাদা এদিন আমার বনবাসী জীবনের অন্ত পড়িব তেতিয়া দেখা যাব কত ভক্তি ধরে গে কত কৌরবে তারা বিকুদর সকলো দুখ আমাৰ ভাগ্যৰ হন্ত পৰিলে বনবাসী জীৱন অৱশ্যেই প্ৰতিশোধ ল'ম সেই কৌৰৱৰ ওপৰত সঁচা দাদা পাণ্ডৱে দেখুৱাব এবাৰে কৌৰৱকে পাণ্ডৱৰ বিৰোধ কৰিছা নেকি গণনাৰ পুথিপাতি যদি সঁচা হয় সৌৰ শক্তি যদি মহান পাৰে এদিন জ্বলি উঠিব ভানু পাণ্ডৱৰ পুণ্য প্ৰভাতত ভাই বিকুদ দাদা প্ৰতি কথাতে ইমান উত্তেজিত হ'ব নাপায় কপট ধৰ্ম কৰি আচৰণ নোৱাৰিব ভাই লবিব ধৰ্মক উচ্চ শিখৰ দাদা ক্ৰোধ সম্বৰণ কৰি তুমি তুলি লোৱা কথা ভাবিছো দাদা যদিহে তুমি ক্ৰোধত কৰা গদা ত্যাগ তেন্তে কুৰুপতিৰ সেই জাংগতুত্ব হ'বনে নহয় সেই কুৰুৰ ভীষণ সভাত তুমি দুৰ্যোধনৰ উৰভংগ দুঃশাসনৰ ৰক্তপান কৰিম বুলি যি প্ৰতিজ্ঞা কৰিছিলা সেই প্ৰতিজ্ঞা পূৰণ হ'বনে এই ভীমৰ জীৱন্ত কালতে দুৰ্যোধনে দুঃশাসনে কোনেও নাপাব নিষ্ঠাৰে পাপিষ্ঠ দুঃশাসনৰে বৈক্ষ ভেদ কৰি ৰক্ত পান কৰি দ্ৰৌপদীৰ উন্মুক্তকে কৰিম বিনিযুক্ত ভংগ কৰি দুৰ্যোধনৰ বৰ অৰ্থক কৰিম মোৰে দুৰ্জয় প্ৰচণ্ড গদা আৰু তেতিয়াই পূৰণ হ'ব প্ৰতিজ্ঞা তোমাৰ আৰু ধ্বংস হ'ব কুৰুকুলে এটি পলকতে আৰু পাণ্ডৱে ঘূৰাই পাব হেৰুৱা সেই অমূল্য সম্পদ সঁচা দাদা আছে মোৰ ভীষণ প্ৰতিজ্ঞা যি পৰ্যন্ত এই তীক্ষ্ণ অস্ত বহুৱাব নোৱাৰিম শকুনিৰ বুকুতে সেই পৰ্যন্ত উমি চলি থকা মোৰে প্ৰতিহিংসাৰ দাবানলে নহয় নিৰ্বাপিত ময়ো বহু অস্ত্ৰ লবিছো দেৱতাৰ কৃপাত যেতিয়াই আমাৰ এই বনবাসী জীৱনৰ অন্ত পৰিব
যেতিয়াই সেই শুভ দিন শুভক্ষণ আহিব ময়ো উৰুৱাম কৌৰৱক আকাশ মাৰ্গত এই গান্ধীবৰ হৰেৰে হৰাচন্ন কৰি মেঘাচন্ন কৰিম গাল আমাৰ শিৰশিৰ কৰি দিম হস্তিনৰ বহুল বৃক্ষ দাদা তাৰ পাছত জ্যেষ্ঠতাক বহুৱাম হস্তিনাৰ ৰাজসিংহাসনত ময়ো তেন্তে জনাৰ সমৰ্থন পাই তোমালোকৰ কথা অন্ত হলে বনবা শ্ৰী হৰিৰ সহায়ত পুনঃ ৰাজ্য লাভ কৰিম আমি পঞ্চ পাণ্ডৱে বাৰু বলা ভাই কৃষ্ণাই নিশ্চয় আমাৰ বাবে ৰন্ধনশালা কৰিছে অপেক্ষা বলা